ভাবিছিলো সোনকালে পরীক্ষা দিম আৰু চিল মাৰিম, লগৰবোৰৰ লগত একেলগে আমি ঘূৰি ফুৰিম। নাজানো হঠাতে কি হৈ গ'ল, কৰোণাৰ বাবে সকলো ৰৈ গ'ল, পঢ়া শুনাত নাই এতিয়া টেনচন, হৈ আছে আমাৰ ডিষ্ট্ৰেকশ্যন, ভুগি আছো আমি ফ্ৰাষ্ট্ৰেশ্যন, দিন ৰাতি চিন নাই মাথো আমাৰ টেনচন টেনচন টেনচন। অ মামা তুমি আমাৰ একমাত্ৰ সান্তনা, অ মামা ৰৈ আছো ভাল খবৰ দি আনা, অ মামা পৰীক্ষা বাতিল বুলি কোৱা না, অ মামা ভাগিনৰ কথা এবাৰ শুনানা, অ মামা তুমি আমাৰ একমাত্ৰ সান্তনা, অ মামা ৰৈ আছো ভাল খবৰ দি আনা, অ মামা পৰীক্ষা বাতিল বুলি কোৱা না, অ মামা ভাগিনৰ কথা এবাৰ শুনানা আমাৰ মামা, অ মামা তুমি আমাৰ একমাত্ৰ সান্তনা, অ মামা ৰৈ আছো ভাল খবৰ দি আনা।